শাওনৰ পথাৰত কৃষকৰ সপোনে পোখা মেলে। বোকাময় পথাৰত নভৈ ৰুইছে ৰোৱনীয়ে। কিন্তু এইখন পথাৰত হাতীৰ বাবেহে কৰা হৈছে খেতি। হাতী বন্ধুৱে লৈছে ব্যতিক্ৰমী পদক্ষেপ। কাৰ্বি পাহাৰৰ হস্তিদণ্ডিত থকা ৰংহাং পথাৰত প্ৰদীপ কুমাৰ ভূঞাৰ পৃষ্ঠপোষকতাত প্ৰকৃতিপ্ৰেমী বিনোদ দুলুবৰাৰ নেতৃত্বত আৰু স্থানীয় ৰাইজৰ সহযোগত আজি আৰম্ভ কৰা হয় কৃষি কাৰ্য। এইবাৰ 250 বিঘা মাটিত কঠীয়া ৰোপণৰ পৰিকল্পনা হাতী বন্ধুৰ। চতুৰ্থ বৰ্ষৰ বাবে এই পদক্ষেপ হাতী বন্ধুৰ। আঘোণ মাহত কৃষকৰ পথাৰত যাতে হাতীৰ জাকে অনিষ্ট কৰিব নোৱাৰে, হাতী বন্ধুৱে কৰা খেতিৰ ধান খাই হাতীৰ জাক যাতে ব্যস্ত হৈ থাকে তাৰ পৰিকল্পনাৰে এই পদক্ষেপ গ্ৰহণ কৰি আহিছে হাতী বন্ধুৱে। বিগত 3 বছৰত এই পদক্ষেপৰ জৰিয়তে যথেষ্ট লাভান্বিত হৈছে কৃষকসকল। ভাল লাগিছে, কিয়নো ৰাইজ নিজেই ওলাই আহিছে, নিজেই হাতীৰ কাৰণে আনন্দ মনেৰে ধান ৰুইছে। আজিতো আৰম্ভ হৈছে আৰু 2 সপ্তাহমান লাগিব শেষ কৰিবৰ কাৰণে। গাঁৱৰ মানুহ, এইটো গাঁৱৰ মানুহৰে প্ৰজেক্ট। দ্য বিউটি অফ দিছ প্ৰজেক্ট ইজ সেইটো সম্পূৰ্ণ ৰাইজৰ প্ৰজেক্ট। আমিতো 3 বছৰে দেখিলোঁ সুৰক্ষিত হৈছে, যে হাতীয়ে মৰম কৰি যেতিয়া আমি লগাইছোঁ, গাঁৱৰ মানুহে লগাইছে, হাতীয়েও তাৰ প্ৰত্যুত্তৰ দিছে। কিয়নো আগতে গাঁৱৰ মানুহে যেতিয়া বড়ো ধান লগায় তেতিয়া হাতীৰ লগত সংঘাত হয় আৰু 40% তেওঁলোকে মানে বড়ো ধান চপাব নোৱাৰে আৰু হাতীও মৰে, মানুহো মৰে, মানে ডাঙৰ সংঘাত প্ৰত্যেক বছৰে হয়। মানে এইটোৱেই আমাৰ মেইন থিম, যে হাতীক আমি অলপমান মৰম কৰিব লাগে আৰু মৰম কৰিলে প্ৰত্যুত্তৰত আমি বহুত তাৰ বিনিময়ত বহুত পাম। আৰু এই ফিলচফিটোত যদি আমি যদি আগবাঢ়োঁ তেতিয়াহ'লে হাতী মানুহৰ সংঘাতটো আমি দূৰ কৰিবলৈ সক্ষম হ'ম। মৰম যাচিলে মৰমেৰে প্ৰত্যুত্তৰ দিয়ে বন্যপ্ৰাণীয়ে। বিগত 3 বছৰত হাতীৰ বাবে খেতি কৰাৰ ফলত কৃষকৰ খেতি অনিষ্ট কৰা নাই বন্য হস্তীৰ জাকে। অনাগত বছৰতো হাতী বন্ধুৰ এই পদক্ষেপে কৃষকক উপকৃত কৰাৰ লগতে হাতী মানুহৰ সংঘাত ৰোধৰ ক্ষেত্ৰতো ই এক অনন্য পদক্ষেপ বুলি পৰিগণিত হৈছে। সামগ্ৰীৰ পৰা জিতুমণি শইকীয়া, ৰিপৰ্ট, দ্য নিউজ প্লাছ।